বন্ধু বান্ধৱীসকল, আপুনিও শকত হ'ব বিচাৰিছে নেকি? ক্ষীণ শৰীৰৰ বাবে আপুনিও মানুহৰ আগত লাজ পাইছে নেকি? যদি আপুনি এনেধৰণৰ সমস্যাত পৰিছে, তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে। আজিকালি বহুতো মানুহে নিজৰ শকত শৰীৰটোক লৈ চিন্তিত হৈ পৰিছে। আনহাতে ক্ষীণ শৰীৰৰ ব্যক্তিসকলেও ক্ষীণ শৰীৰটোক লৈ চিন্তিত হৈ পৰিছে। বেছি শকত হোৱাটো স্বাস্থ্যৰ পক্ষে হানিকাৰক আৰু বেছি ক্ষীণ হোৱাটো আমাৰ স্বাস্থ্যৰ পক্ষে হানিকাৰক। আপোনালোকে কেতিয়াবা মন কৰিছেনে? বহুতো মানুহে ভাল খাদ্য গ্ৰহণ কৰে, কিন্তু তাৰ পাছতো তেওঁলোক শকত নহয়। তাৰ মূল কাৰণ হৈছে আপোনাৰ শৰীৰটোৱে খাদ্যৰ যি ভিটামিন, মিনাৰেলছ বা অন্য ধৰণৰ যিবিলাক ভিটামিন, সেইসমূহ গ্ৰহণ কৰিব পৰা নাই। আপোনালোকে এটা কথা মনত ৰাখিব, ক্ষীণ হোৱাটো বা শকত হোৱাটো মূল কথা নহয়। মূল কথা হৈছে আপুনি স্বাস্থ্যৱান হয়নে নহয়। কিছুমান ক্ষীণ বা শকত মানুহ আছে, তেওঁলোক ৰোগীয়া বা বেমাৰী, তাৰ অৰ্থ হ'ল তেওঁলোক স্বাস্থ্যৱান নহয়। আজিকালি আকৌ বহুতো মানুহ শকত হ'বৰ কাৰণে জিমলৈ যায় আৰু তেওঁলোকে দামী দামী ছাপ্লিমেণ্ট খায় বা বেজী লয়, কিন্তু এই সোনকালে শকত হোৱা দৰৱৰ পৰা বহুতো ছাইড এফেক্ট হ'ব পাৰে। আনহাতে সকলো মানুহ জিমলৈ গৈ নিজৰ শৰীৰটো স্বাস্থ্যৱান কৰিবলৈ সমৰ্থবান নহ'বও পাৰে। সেয়েহে আপুনি এই সোনকালে শকত হোৱা বস্তুবোৰ এভইড কৰিব। আজি মই এই ভিডিঅ'টোত আপোনালোকৰ বাবে অতি কম খৰচতে আৰু ঘৰতে উপলব্ধ সামগ্ৰী আপুনি কেনেকৈ শকত হ'ব পাৰিব তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোত মই আপোনালোকক বহুতো গুৰুত্বপূৰ্ণ কথা ক'ম, সেয়েহে আপুনি মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাব। তেনেহ'লে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক কৈ দিওঁ, যদিহে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব বাটনটোৰ কাষত থকা বেল আইকনটো টিপি থ'ব, যাতে মই যিবোৰ ভিডিঅ' আপলোড দিওঁ আপোনালোকে সেই ভিডিঅ'সমূহ সোনকালেই পাব পাৰিব। আমাৰ শৰীৰটো শকত নোহোৱা বহুতো কাৰণ আছে। আহকচোন এই ভিডিঅ'টোত জানো কি কাৰণে আমিনো শকত নহওঁ। আমাৰ শৰীৰ শকত নোহোৱা এটা মূল কাৰণ হৈছে আমাৰ শৰীৰত থকা মেটাবলিজম। আমাৰ শৰীৰত মেটাবলিজম, হাই মেটাবলিজম থাকে আৰু ল' মেটাবলিজমো থাকে। মেটাবলিজমে আমাৰ শৰীৰৰ ফেট বাৰ্ণ কৰে, অৰ্থাৎ আমাৰ শৰীৰৰ যি চৰ্বি সেই চৰ্বি গলাই দিয়ে। যদি মেটাবলিজমে আমাৰ শৰীৰৰ সকলো চৰ্বি গলাই দিয়ে, তেনেহ'লে আমাৰ শৰীৰত কি থাকিব? সেয়েহে আপুনি প্ৰটিন, কাৰ্বহাইড্ৰেট আদি ধৰণৰ খাদ্য বেছিকৈ খাব। যিহেতু মেটাবলিজমে আমাৰ ভাল চৰ্বিখিনিও গলাই আছে, সেয়েহে যদি আমি কাৰ্বহাইড্ৰেট, প্ৰটিন আদি ধৰণৰ খাদ্য খাওঁ, যিখিনি মেটাবলিজমে চৰ্বি কমাই আছে সেইখিনিটো কমালে, কিন্তু আমি যদি কাৰ্বহাইড্ৰেট, প্ৰটিন আদি ধৰণৰ খাদ্য খাওঁ, তেতিয়া আমাৰ শৰীৰত চৰ্বি গোট খাব, তেতিয়া আমি অলপ শকত হ'ব পাৰিম। আমি শকত নোহোৱা দুই নম্বৰ কাৰণটো হ'ল আমাৰ শৰীৰে ভাল প্ৰটিন, মিনাৰেল আদি পোৱা নাই, যি আমাৰ শৰীৰৰ বাবে বা আমাৰ শৰীৰটো স্বাস্থ্যৱান হৈ থাকিবৰ বাবে প্ৰয়োজন। আমাৰ শৰীৰ শকত নোহোৱা আন এটা কাৰণ হৈছে আমাৰ শৰীৰৰ যি পাচনতন্ত্ৰ, সেই পাচনতন্ত্ৰ আমাৰ ভাল নহয়। আমাৰ শৰীৰৰ যি পাচনতন্ত্ৰ বা হজম শক্তি, সেয়া যদি ভাল থাকে, তেতিয়াহে আমি এটা ভাল শৰীৰৰ অধিকাৰী হ'ব পাৰিম বা আমাৰ স্বাস্থ্যৱান হৈ থাকিব। এনেকুৱা ধৰণৰ আন আন বহুতো কাৰণ আছে যাৰ ফলত আমাৰ শৰীৰ শকত নহয় বা আমাৰ শৰীৰ স্বাস্থ্যৱান নহয়। এতিয়া কওঁ মই আপোনালোকক এনেকুৱা ধৰণৰ কিছুমান খাদ্য, যদি আপুনি সেই খাদ্যসমূহ সেৱন কৰে তেতিয়াহ'লে আপুনি স্বাস্থ্যৱান হৈ থাকিব পাৰিব, নাইবা আপুনি আপোনাৰ শৰীৰটো শকত কৰি তুলিব পাৰিব। প্ৰথম খাদ্য হৈছে কেঁচা বুট। কেঁচা বুটত প্ৰটিন, ভিটামিন, আইৰণ, ফাইবাৰ আৰু আন বহুতো ধৰণৰ ভিটামিন আছে, যি আমাৰ শৰীৰটো স্বাস্থ্যৱান কৰি তোলে। বুটে আমাৰ শৰীৰৰ শক্তি বঢ়ায় আৰু আমাৰ মাংসপেশী টান কৰে, সেয়েহে আপুনি সদায় ৰাতিপুৱা কেঁচা বুট খাব। দুই নম্বৰ খাদ্যটো হ'ল কল। কলত কেলৰি, ফাইবাৰ, চুগাৰ, প্ৰটিন, নিউট্ৰিয়েণ্টছ আদি বহুতো ধৰণৰ ভিটামিন আছে, যি আমাৰ ক্ষীণ শৰীৰক শকত কৰিব পাৰে, সেয়েহে আপুনি সদায় কল খোৱা আৰম্ভ কৰক। তিনি নম্বৰ খাদ্য সামগ্ৰীটো হৈছে গাখীৰ। গাখীৰত ভিটামিনছ, প্ৰটিন, কেলছিয়াম আৰু আন বহুতো ধৰণৰ ভিটামিন আছে, যি আমাৰ শৰীৰটো স্বাস্থ্যৱান কৰি তোলে আৰু আমাৰ মাংসপেশী শক্তিশালী কৰি তোলে। চাৰি নম্বৰ খাদ্য সামগ্ৰীটো হৈছে বাদাম। বাদামত বহুতো ধৰণৰ ভিটামিন আৰু মিনাৰেল আছে, লগতে বি থ্ৰী আৰু বহুতো ধৰণৰ পুষ্টি আছে, যি আমাৰ শৰীৰটো স্বাস্থ্যৱান কৰি তোলে, সেয়েহে সদায় আপুনি বাদাম খোৱাৰ অভ্যাস কৰিব। আপুনি এনেধৰণৰ খাদ্য গ্ৰহণ কৰিব য'ত প্ৰটিন, মিনাৰেলছ, ভিটামিন আদি বেছি আছে আৰু আমাৰ শৰীৰটো স্বাস্থ্যৱান কৰি তুলিব পাৰে। এনেধৰণৰ খাদ্য খোৱাৰ উপৰিও আপুনি সদায় ব্যায়াম কৰাৰ অভ্যাস কৰিব। ব্যায়াম কৰিলে আমাৰ শৰীৰটো স্বাস্থ্যৱান হৈ থাকে। আৰু আপোনালোকে বজাৰত সোনকালে শকত হোৱা যিবিলাক দৰৱ, সেই দৰৱৰ পৰা আঁতৰি থাকিব। সেই দৰৱবিলাকে আমাৰ শৰীৰটো বহুতো ক্ষতি কৰে।
আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈ ধন্যবাদ।